আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ মই হলো গুঞ্জন আৰু আপোনালোকে চাই আছে টেক উইথ গুঞ্জন আজি আপোনালোকৰ বাবে দুটা প্ৰডাক্ট আনবক্সিংৰ বাবে লৈ আহিছোঁ প্ৰডাক্ট দুটা হ'ল এটা হ'ল এমআই সেলফি ষ্টিক উইথ ট্ৰাইপড আৰু এটা হ'ল এমআই পাৱাৰ বেংক সো ভিডিওটো চাই থাকক লাষ্টলৈকে এই দুটা আনবক্সিং কৰি আছোঁ সো বলক প্ৰথমতে আমি আনবক্সিং কৰিম এমআই ট্ৰাইপড সো বলক স্টার্ট করু এটা বক্স আছে এক্সেসরি বক্স চাইলক তার পিছত ভিতৰত আছে মেইন প্ৰডাক্টটো আছে ভিতৰত ইয়াতে এটা আছে ইউজাৰ মেনুৱেল মোৰ কাম নাই এইবিলাক তাৰপিছত এইটো কাম নাই এটা হল মেইন প্ৰডাক্ট এইটো মেইন প্ৰডাক্টটো দেখুৱাৰ আগতে আগে বক্সটোত কি আছে দেখাই দিও মই বক্সটোত আছে ৰিমোট মানে ইয়াতে ৰিমোট কন্ট্ৰোল সুইচ এটা লগাই এটো আসলতে ব্লুটুথ কানেকশন হয় ব্লুটুথ মোবাইল লগত ব্লুটুথ কানেক্ট কৰি পেলাই এতে সেলফি উঠিব পাৰি মানে ফটো ক্লিক কৰিব পাৰি ভিডিও ৰেকৰ্ডিং কৰিব পাৰি এটো ব্লুটুথ দে কানেক্ট হ'ব আৰু এটো চাৰ্জ দিব পাৰি এটো পোৰ্টটো এতে এফএলডি চাৰ্জ দিব পাৰি ইউএসবি পোৰ্ট তাৰ নেক্সট দেখাই দিলো ইয়াতে এটো ফোন লোৱা হোল্ডাৰ হয় ফোন হোল্ডাৰ এটো ঘূৰাব পাৰি নেকে তাৰ পিছত দীঘল কৰিব পাৰি বেছি দীঘল কৰিব নোৱাৰি আৰু এনে অলপমান মোটামুটি 1 ফুট মান কৰিব পাৰি চাগে তাৰ পিছত এটো আৰু এটা ফিচাৰ্স আছে মানে ইয়াতে ট্ৰাইপড হোল্ডাৰ হয় এটো এনেকে থৈ পেলাই ভিডিও ৰেকৰ্ডিং কৰিব পাৰি বেছি নাই আৰু ফিচাৰ্স এইকেইটাই আছে প্ৰাইসটো হল ইয়াতে প্ৰাইসটো লিখা আছে 1199 টকা কিন্তু আপোনালোকে অনলাইন এমআই ষ্টৰত আপোনালোকে 1100 টকাত পাই যাব সো এটো আনবক্সিং হৈ গল নেক্সট যেতিয়া মই ব্লগ কৰিম এটো ব্লগৰ কাৰণে বনাইছো মেইনলি আনিছো মানে কিনি আনিছো নেক্সট যেতিয়া ব্লগ কৰিম মই ব্লগ চেনেলটোত পাব এটো মানে ভিডিওবোৰ পাব এটো ভিডিও এতিয়া এমআই পাৱাৰ বেংক আনবক্সিং কৰিম খোলাই নাই এটো পুৰা পেকেট হৈ আছে এটা আনবক্সিং কৰো কোনফালদি কাটো ইফালদি কাটো আনবক্সিং স্টার্ট এমআই পাৱাৰ বেংক এটো আপোনাৰ নতুন ভাৰ্সন হয় পুৰণা এটা মডেল আছে পুৰণা মডেলটো নহয় তো নতুন মডেল হয় সো চাই থাকক এটো হল এমআই পাৱাৰ বেংক এটো পেকেটৰ পৰা খুলি ললো মই এতিয়া চাওক এটোৰ মই অভাৰভিউ এটা দি দিও মই কি লিখা আছে Redmi পাৱাৰ বেংক 20000 mAh বেটাৰী আছে তাহত 18 ওয়াট ফাষ্ট চাৰ্জিং লিথিয়াম পলিমাৰ বেটাৰী আছে ভিতৰত ডুৱেল পোৰ্ট ইনপুট মানে এটো টাইপ সি পোৰ্ট ইনপুট আৰু টাইপ সি পোৰ্ট আছে মাইক্ৰো ইউএসবি পোৰ্ট দুটা আছে এতিয়া খুলি আছো চাওক ওলাই যা খুগেল यस সিলটো ব্ৰেক কৰি দিলো এতিয়া ওলাই আহিলো এতিয়া মেইন প্ৰডাক্টটো লৈকে যাই আছো এটো হল মেইন পাৱাৰ বেংক আৰু ইয়াৰ লগত আৰু কি দিছে ইয়াৰ লগত এডাল কি পোৰ্ট বা হ'ব চাই লও USB to micro USB port দিছে টাইপ সি দিয়া নাই সো নরমাল USB port থৈ দিলো সাইডত এটা মেইন পাৱাৰ বেংকটো লৈকে আহো এটো হল মেইন ইউনিট Redmi পাৱাৰ বেংক অলপ মোটা হয় মানে 20000 mAh বেটাৰী আছে না ভিতৰত অলপ মোটা হ'বই 10000 তো মান কি নহয় আৰু ইয়াতে চাওক দুটা আউটপুট আছে USB port দুটা আউটপুট দুটা ইনপুট দুটা আপোনালোকৰ এনেকুৱা টাইপ সি পোৰ্ট আৰু বা মাইক্ৰো ইউএসবি পোৰ্টেৰে পাৱাৰ বেংকটো চাৰ্জ দিব পাৰে এটো হল পাৱাৰ বেংক এতে কিছুমান ডিটেইলছ লিখা আছে যেনে 20000 mAh বেটাৰী মানে পাৱাৰ বেংক আউটপুট আছে আউটপুট ফাষ্ট চাৰ্জাৰ কিমান আউটপুট আছে মই কৈ দি আছো ম্যাক্সিমাম 12 ভোল্ট 1.5 এম্পিয়াৰ আউটপুট আছে পাৱাৰ বেংকটোৰ এটো আপোনালোকে যদি কিনিব বিচাৰে তেনেহলে mi.com ত अवेलेबल আছে আৰু ফ্লিপকাৰ্টত अवेलेबल আছে চাগে ফ্লিপকাৰ্টটো কনফাৰ্ম নহয় এন চাব পাৰে আপোনালোকে mi.com ত পাই যাব 1599 মানে 1600 টকাত mi.com ৰ পৰা কিনিব পাৰিব আপোনালোকে এটো পাৱাৰ বেংক ফ্লিপকাৰ্টত আপোনালোকক আজি দুটা আনবক্সিং দেখালো দুটা প্ৰডাক্টৰ আনবক্সিং দেখালো
আশা কৰিছোঁ আপোনালোকে চাই পেলাই ভাল পাইছে। এনেকুৱা আনবক্সিং ভিডিঅ' মই আৰু লৈ আহি থাকিম, তাৰ লগতে এনেকুৱা টেকন'লজি ইনফৰ্মেটিভ ভিডিঅ' মই আৰু লৈ আহি থাকিম। চ' এনেকুৱা ভিডিঅ'বোৰ চাবৰ কাৰণে আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখি দিয়ক মোৰ চেনেলটো টেক উইথ গুঞ্জন, ছাবস্ক্ৰাইব কৰি ৰাখি দিব। চ' এনেকুৱা ভিডিঅ' আৰু আহি থাকিব। চ' আজিলৈকে ইমানেই, গুড বাই।